আজিৰ ভিডিঅ'টো হৈছে মানে আপোনালোকে যিহেতু প্ৰধানমন্ত্ৰী যোজনা যোজনা গ্ৰামীণ মানে চৰকাৰী ঘৰৰ এপ্লাই কৰিছিলে, সেই চৰকাৰী ঘৰৰ লিষ্টখন 2324 লিষ্টখন ওলাই আহিছে, সেই লিষ্টখন কেনেকৈ চেক কৰিব আজিৰ ভিডিঅ'টো তাৰ ওপৰতে। ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপোনালোকে এটাই ৰিকুৱেষ্ট, প্লিজ চেনেলটো ছাবস্ক্রাইব কৰি দিব, ভিডিঅ'টো লাইক কৰি দিব, ভিডিঅ'টো আপোনালোকৰ বন্ধু বান্ধৱলৈ শ্বেয়াৰ কৰি দিব, লগতে আপোনালোকৰ এনে প্ৰয়োজনীয় ভিডিঅ'ৰ লগতে নানান ধৰণৰ ভিডিঅ' মোৰ পাবলৈ বেল আইকনটো প্ৰেছ কৰিব নাপাহৰিব। আৰু এটা কথা, আপোনালোকে ভিডিঅ'টো অলপো স্কিপ নকৰিব, স্কিপ ক'লে ভিডিঅ'টো আপোনালোকে বুজি নাপাব। বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। আপোনালোকে আপোনালোকৰ মোবাইলৰ গুগল ব্ৰাউজাৰটো অ'পেন কৰি তাৰ চাৰ্চ বাৰত চাৰ্চ কৰিব আৰ এছ ৰিপৰ্টিং .nic বুলি .in বুলি চাৰ্চ কৰি দিব। চাৰ্চ কৰাৰ লগে লগে আপোনালোকৰ সন্মুখত এটা পেজ খোল খুলিব, আপোনালোকে তললৈ অলপ স্ক্ৰল কৰিব, তললৈ স্ক্ৰল কৰি যাব অলপ, তাৰপিছত আপোনালোকে একদম শেষত এটা অপশ্যন পাব বেনিফিচিয়ারি ডিটেইলস ফর ভেরিফিকেশন বলে অপশন, একদম লাস্টরটো আছে, তাত আপনাদের ক্লিক করে দিব। ক্লিক করার লগে আপনাদের সম্মুখে একটা পেজ খুল খাব, তো প্রথমে আপনাদের স্টেটটো সিলেক্ট করব লাগে, স্টেটটো কই লব যার যোনটো হয় আমার আসাম হয়, যেহেতু আমি আসামটো কৰি লম, তারপর আপনাদের ডিস্ট্রিক্টটো সিলেক্ট করব লাগে, ডিষ্ট্ৰিক্টটো আমাৰতো ধেমাজি হয়, যিহেতু ধেমাজিটো কৰি ল'ম, আপোনালোকৰ যোনটো হয় সেইটো কৰি ল'ব। তাৰপিছত আপোনালোকে অলপ স্ক্ৰল কৰিব ল'লে, তাৰপিছত আপোনালোকৰ ব্লকখন ছিলেক্ট কৰিব লাগে, যাৰ যোনটো কৰি ল'ব, আমাৰ মূৰকুং ছিলেক্ট হয়, মূৰকুং ছিলেক্টটো কৰি লৈছোঁ। তাৰপিছত আপোনালোকৰ পঞ্চায়তটো কৰি ল'ব লাগে, যিহেতু আমাৰ কেমিজলমটো কৰি লৈছোঁ। তাৰপিছত আৰু অলপ স্ক্ৰল কৰিব, তাৰপিছত আপোনালোকৰ ফাইনেন্সিয়েল ইয়াৰটো কৰিব লাগে, যিহেতু 2324 হয়, 2324 আপোনালোকে তললৈ স্ক্ৰল কৰি উলিয়াই তাত 2324 চিলেক্ট কৰি ল'ব। তাৰপিছত আপোনালোকে অলপ তললৈ স্ক্ৰল কৰিব, স্ক্ৰল কৰি তললৈকে আপুনি মানে কিহৰ চাব খোজে, যেনে আপোনালোকে অল চেণ্ট্ৰেল স্ক্ৰীণটো চাই ল'ব, ইয়াত সকলোবোৰ পাই যাব, মানে নিজৰ চেণ্ট্ৰেলৰ যিমান আছে সকলোবোৰ পাই যাব। তাৰপিছত তললৈ স্ক্ৰল কৰিব, আপোনালোকে ইয়াত এটা কেপচা হ'ব, আপোনালোকে প্লাছ বা মাইনাছ কৰিবলৈ আহিব কেপচাটো, আপোনাৰ যোনটোৱে প্লাছ আহিলে প্লাছ কৰি দিব, মাইনাছ আহিলে মাইনাছ কৰি দিব, যিহেতু মোৰ মাইনাছ আহিছে সেইবাবে মই মাইনাছ কৰি দিম, মোৰ 79-50 আহিছে যিহেতু মই মাইনাছ কৰি দিম 29। তাৰপিছত আপোনালোকে ছাবমিট বুলি এটা অপশ্যন আছে তলত, তাৰ ছাবমিটত ক্লিক কৰি দিব, ক্লিক কৰাৰ লগে লগে আপোনালোকৰ সন্মুখত চাব পৰা আপোনালোকে লিষ্টখন খোল খাই আহিব, এই চাই লওক আপোনালোকে লিষ্টখন খুলকৈ আহিছে, আপোনালোকৰ নাম সকলোবোৰ ইয়াতে পাই যাব, ডিটেইলছ চাই লওক আপোনালোকে, ইয়াতে এনেকৈ আপোনালোকৰ লিষ্টখন ওলাই ল'ব পাৰিব। আৰু লগতে আপোনালোকে গ্ৰীণ কালাৰ চাইছে যে তাত ডাউনলোড এক্সেল বুলি কৰিব পাৰে, আৰু ৰেড কালাৰটো PDFৰ হিচাপত ওলাই ল'ব পাৰে। আশা কৰিছোঁ ভিডিঅ'টো চাই ভালে পাইছে, পুনৰ আকৌ কৈছোঁ প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, ভিডিঅ'টো লাইক কৰি দিব, ভিডিঅ'টো আপোনালোকৰ বন্ধু বান্ধৱীলৈ শ্বেয়াৰ কৰি দিব। পুনৰ এটা লগ কৰোঁ নতুন ভিডিঅ'লৈ, ধন্যবাদ।